নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 2 মাৰ্চ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। দৰিদ্ৰ পৰিয়ালক মাদমাৰ দিলে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে, বন্ধ কৰি দিলে অৰুণদ্যুতি স্বৰ্ণ আঁচনি। এতিয়াৰ পৰা দৰিদ্ৰ পৰিয়ালৰ কন্যাই লাভ নকৰে কোনো ঘোষণা। এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো, অহা 1 এপ্ৰিলৰ পৰা বন্ধ হৈ পৰিব অৰুণদ্যুতি স্বৰ্ণ আঁচনি। প্ৰেছ বাৰ্তাযোগে এই কথা ঘোষণা কৰিছে। অৰুণদ্যুতি স্বৰ্ণ আঁচনি 1 এপ্ৰিলৰ পৰা বন্ধ কৰা হ'ব। ৰাজ্য চৰকাৰে অহা 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ অৰুণদ্যুতি স্বৰ্ণ আঁচনিখন বন্ধৰ কথা ঘোষণা কৰিছে। এই সন্দৰ্ভত যোৱা 27 ফেব্ৰুৱাৰীত এক অধিসূচনাৰ জৰিয়তে এই কথা প্ৰকাশ কৰিছে। পৰৱৰ্তী খবৰটো হৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক এইবাৰ কঠোৰ সমালোচনা। আমচুৰ সভাপতি ৰেজল কৰিম চৰকাৰৰ। ৰেজল কৰিম চৰকাৰে কৈছে যে উচ্ছেদিতৰ চকুপানী মাটিত পৰিলে আপোনাৰ চৰকাৰৰ অভিশাপ লাগিব আৰু চৰকাৰ নিশ্চিতভাৱে পতন হ'ব। আমচুৰ সন্মানীয় সভাপতি ৰেজল কৰিম চৰকাৰৰ এই মন্তব্য হিমন্ত বিশ্ব শৰ্মালৈ। হিমন্ত বিশ্ব শৰ্মাই বৰ্তমান সময়ত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সংখ্যালঘু মুছলমান লোকসকলক উচ্ছেদ কৰি আছে, এক প্ৰকাৰ ষড়যন্ত্ৰ কৰি উচ্ছেদ কৰাৰ অভিযোগ উত্থাপন কৰিছে ৰেজাউল কৰিম চৰকাৰে। ৰেজাউল কৰিম চৰকাৰে কৈছে যে এই উচ্ছেদিত লোকৰ চকুপানী মাটিত পৰিলে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ অভিশাপ লাগিব আৰু পতন নিশ্চিত বুলি মন্তব্য কৰিছে ৰেজাউল কৰিম চৰকাৰে। আন এটা খবৰ হৈছে ভাৰতত ন্যায়পালিকা নিজৰ দায়িত্ব পালনত ব্যৰ্থ হৈছে। এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো। কেতিয়াবা এটা বক্তৃতা অতি শক্তিশালী হ'ব পাৰে, সি এটা সময়ৰ বাণীও হ'ব পাৰে। সেইটোৱেই বক্তৃতা আৰু বক্তৃতাৰ মাজৰ পাৰ্থক্য। মই যিটো বক্তৃতাৰ কথা ক'বলৈ ওলাইছোঁ সেই বক্তৃতাটো উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা দুষ্যন্ত দাবে 18 ফেব্ৰুৱাৰী দিনা কম্পেইন ফৰ জুডিচিয়েল একাউণ্টেবিলিটি এণ্ড ৰিফৰ্মছে আয়োজন কৰা আলোচনা চক্ৰ এখনত প্ৰদান কৰিছিল। বক্তৃতাটোৰ বিষয় আছিল ভাৰতৰ বৰ্তমান অৱস্থাত ন্যায়পালিকাৰ দায়িত্ব। ন্যায়পালিকাৰ কাম হ'ল সাংবিধানিক প্ৰমূল্য ঊৰ্ধত তুলি ধৰা আৰু দেশত যাতে সকলো সময়তে আইনৰ শাসন বৰ্তি থাকে তাৰ বাবে অতন্ত্ৰ প্ৰহৰীৰ দৰে কাম কৰা। আমাৰ আইনমন্ত্ৰী আৰু উপ ৰাষ্ট্ৰপতিয়ে সেই একেধৰণৰ ভাবুকি দি থাকোঁতে ভাৰতত কিন্তু আমি তেনে প্ৰতিক্ৰিয়া দেখা পোৱা নাই। দাবীক লগতে কৈছে যে কাৰ্যপালিকাই বিচাৰক নিযুক্তিত হস্তক্ষেপ কৰাৰ কথা কৈ ন্যায়পালিকাই হাত সাৱটি বহি থাকিব নোৱাৰিব। ন্যায়পালিকাই তাৰ বিৰোধিতা কৰিব লাগিব, যথোচিত উত্তৰ দিব লাগিব। তেওঁ লগতে কয় যে ন্যায়পালিকা বাহিৰৰ পৰা নহয় ভিতৰৰ পৰা সেই দুৰ্বল হৈ পৰিছে। 2-1 ব্যতিক্ৰম বাদ দিলে আজিৰ সৰহসংখ্যক ন্যায়াধীশৰ তেনে কোনো পাৰদৰ্শিতা নাই। তেওঁলোকৰ জ্ঞানৰ পৰিসীমাও সীমাবদ্ধ। সৰ্বোপৰি তেওঁলোকৰ কোনো দায়বদ্ধতা নাই। তেওঁ কয় যে মই 1979 চনত গুজৰাট উচ্চ ন্যায়ালয়ত প্ৰথম মোৰ ওকালতি আৰম্ভ কৰিছিলোঁ। তেতিয়া তাত 14 জন ন্যায়াধীশ আছিল। মই নথি ক'ব পাৰোঁ যে দক্ষতা, দায়বদ্ধতা, বুদ্ধিমত্তা, কষ্ট, সহিংসতা আৰু বদান্যতাৰ ক্ষেত্ৰত যেন ইজনতকৈ আনজনহে ওপৰত, এনে আছিল তেতিয়াৰ অৱস্থাটো। আজি শ্ৰীমতী ইন্দিৰা গান্ধীৰ সময়ৰ দৰে ন্যায়পালিকা দুৰ্বলৰ পৰা দুৰ্বলৰ হৈ পৰিছে। ন্যায়াধীশ নিযুক্তিৰ কলেজিয়াম পদ্ধতিৰ বিষয়ে উল্লেখ কৰি তেওঁ প্ৰশ্ন কৰে যে ভালৰো ভাল ন্যায়াধীশ নিযুক্তিত কলেজিয়াম ব্যৰ্থ হৈছে। ন্যায়াধীশ অখিল কুৰেশ্বি, জয়ন্ত পেটেল, মুৰুলীধৰ বা জ্যেষ্ঠ অধিবক্তা আদিত্য সুন্ধিৰ দৰে ব্যক্তি কিয় উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া নহ'ল? তেওঁলোকৰ প্ৰতি কিয় এই অন্যায় কৰা হ'ল? দেশ তেওঁলোকৰ সেৱাৰ পৰা বঞ্চিত হ'ল। এই সন্দৰ্ভত তেওঁ কয় যে যোৱা 14-15 বছৰৰ ভিতৰত, বিশেষকৈ যোৱা 7-8 বছৰত এনে কিছু লোকক ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছে যিসকলৰ ন্যায়াধীশ হোৱাৰ কোনো যোগ্যতাই নাই। তেওঁলোকে বিশেষ একো নাজানে। তেওঁলোকৰ কোনো এতিয়ালৈকে এটা গুৰুত্বপূৰ্ণ ৰায়দান কৰি পোৱা নাই, কিন্তু তেওঁলোকক
ন্যায়াদি বনাই দিলে। বক্তৃতাটোৰ শেষৰ ফালে অধিবক্তা দাবী ভাৰতৰ সাম্প্ৰতিক পৰিস্থিতিত ন্যায়পালিকাৰ ভূমিকাৰ কথা উল্লেখ কৰে। তেওঁ কয় যে কোনো সন্দেহ নাই যে ইন্দিৰা গান্ধীৰ দৰে প্ৰধানমন্ত্ৰী মোদী এজন অতি শক্তিশালী নেতা। তেওঁ সকলোতে আধিপত্য বিস্তাৰ কৰিব বিচাৰে, হস্তক্ষেপ কৰিব বিচাৰে। ন্যায়পালিকাই তেওঁক প্ৰশ্ন কৰাটো তেওঁ নিবিচাৰে, কিন্তু ন্যায়পালিকাই প্ৰধানমন্ত্ৰীৰ অনুচিত কামৰ সমালোচনা কৰিবই লাগিব। এতিয়া আমি কি দেখিছোঁ? মনে সজা অপৰাধত বিৰোধী পক্ষৰ নেতা আৰু ৰাজনীতিকবোৰক যধে মধে গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁলোকৰ বিৰুদ্ধে আয়কৰ বিভাগ, CBI আদি চৰকাৰী সংস্থাসমূহ লগাই দি তেওঁলোকক হাৰাশাস্তি কৰা হৈছে আৰু জেলত ভৰোৱা হৈছে। ইয়াৰ কিমান দূৰ যুক্তিপূৰ্ণ? চৰকাৰক সমালোচনা কৰা সাংবাদিক, সাহিত্যিক, বুদ্ধিজীৱী, সমাজকৰ্মী, আনকি কাৰ্টুনিষ্ট আৰু হাস্য ব্যংগ শিল্পীসকলকো ৰেহাই দিয়া হোৱা নাই। তাৰ লগত আঙুৰি লোৱা হৈছে দলিত আৰু ধৰ্মীয় সংখ্যালঘুসকলক। আচৰিত কথা যে হোৱাই নোহোৱাই এইসকল লোকক গ্ৰেপ্তাৰ কৰি বছৰ বছৰ ধৰি জামিন নিদিয়াকৈ জেলত বন্দী কৰি ৰখা হৈছে। আনহাতে শাসকীয় পক্ষৰ লোকে নিৰ্বিবাদে সমাজত ঘৃণা বিয়পোৱা বক্তৃতা দি গৈছে। তেওঁলোকৰ কোনোবাজনক কেতিয়াবা মুখলজাত গ্ৰেপ্তাৰ কৰা হৈছে, যদিও কেইঘণ্টামানৰ ভিতৰতে জামিনত খালাচ কৰি দিয়া হৈছে। প্ৰশ্ন হ'ল, বিৰোধী ৰাজনীতিক, দলিত, ধৰ্মীয় সংখ্যালঘু আৰু চৰকাৰৰ সমালোচনা কৰা লোকসকলক কি কাৰণে জামিন দিয়া হোৱা নাই? চৰকাৰৰ ভয়ত ন্যায়ালয়ে কিয় এনে পক্ষপাতিত্ব কৰিছে? কোনো কাৰণ পূৰণ নোহোৱাকৈ শ্বাহৰুখ খানৰ পুত্ৰ কিয় এমাহ জেলত ভুমুৱাই থোৱা হ'ল? ইয়াৰ একমাত্ৰ কাৰণ হ'ল, এতিয়া চৰকাৰৰ আশীষ ধন্য বিচাৰকেৰে আমাৰ ন্যায়ালয়বোৰ ভৰি পৰিছে। বিচাৰকৰ নিযুক্তিত চৰকাৰৰ হাত আছে। কলেজিয়াম পদ্ধতি সম্পূৰ্ণ ঠেৰু ছিগা আৰু নিশকতীয়া হৈ পৰিছে। তাৰ আন এটা উদাহৰণ হৈছে 1993 চনৰ পৰা বৰ্তমানলৈ উচ্চতম ন্যায়ালয়ে চৰকাৰৰ বিৰুদ্ধে এবাৰলৈও কিয় ন্যায়ালয়ৰ ৰায় অমান্য কৰা কাৰণে চৰকাৰৰ বিৰুদ্ধে ব্যৱস্থা লোৱা নাই। আন এটা খবৰ হৈছে, যোৱাকালি ৰহা টোলগেটত সংঘটিত হৈছিল এক ভয়ংকৰ ঘটনা। তিনিজনকৈ লোকক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল টোলগেটৰ কৰ্মচাৰীয়ে। ৰহা টোলগেটত গুণ্ডামীৰ বিৰুদ্ধে কঠোৰ অসম আৰক্ষী। যোৱাকালি টোলগেটৰ কৰ্মচাৰীৰ আক্ৰমণত হুজাইৰ নীলবাগান মুবাৰক বস্তিৰ এটা পৰিয়ালৰ তিনিজন লোক আহত হয়। আক্ৰমণৰ বলি হোৱা লোককেইজন হৈছে মৌলানা ফাৰুক আহমেদ, মুস্তাফা আহমেদ আৰু ৰায়হান আহমেদ। জানিব পৰা মতে গুৱাহাটীৰ পৰা এখন নতুন গাড়ী ক্ৰয় কৰি হুজাইৰ নীলবাগান মুবাৰক বস্তিৰ উক্ত পৰিয়ালটো নিশা হুজাইলৈ আহি থকা অৱস্থাত ৰহা টোলগেটত কৰ দিয়া নিদিয়াক লৈ দুয়োপক্ষৰ মাজত সংঘাতৰ সৃষ্টি হৈছিল। ফলত টোলগেটৰ উদণ্ড কৰ্মচাৰী আক্ৰমণত বাহনখনৰ আৰক্ষী কেইজন আহত হয়। ইপিনে টোলগেটৰ মেনেজাৰজনে সংবাদ মাধ্যমক জানিবলৈ দিয়া মতে বাহনখনৰ আৰক্ষী হুজাইৰ পৰিয়ালটোৱে মোবাইলত টোলগেটৰ ভিডিঅ' কৰিবলৈ যোৱাৰ বাবেই সংঘাতৰ সৃষ্টি হয়। ফলত টোলগেটৰ উদণ্ড কৰ্মচাৰী আক্ৰমণত বাহনখনৰ আৰক্ষী কেইজন আহত হয়। ইপিনে টোলগেটৰ মেনেজাৰজনে সংবাদ মাধ্যমক জানিবলৈ দিয়া মতে বাহনখনৰ আৰক্ষী হুজাইৰ পৰিয়ালটোৱে মোবাইলত টোলগেটৰ ভিডিঅ' কৰিবলৈ যোৱাৰ বাবেই সংঘাতৰ সৃষ্টি হয়। ইপিনে নিশা ঘটনাৰ পিছতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান GP সিঙে সামাজিক মাধ্যমৰ জৰিয়তে নগাঁও আৰক্ষীক ঘটনা সন্দৰ্ভত শীঘ্ৰেই আইনগত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা প্ৰদান কৰে। আৰক্ষী সঞ্চালক প্ৰধানৰ এনে নিৰ্দেশনাৰ পিছতেই নগাঁও আৰক্ষী তৎপৰ হৈ তিনিজনকৈ টোলগেটৰ কৰ্মচাৰীক গ্ৰেপ্তাৰ কৰে।